ষোল্ল বছৰ মা দেউতাৰ পৰা তাইক লৈ আহিছিলো, মোক একো কমপ্লেইন নালাগে, কিবা প্ৰব্লেম হ'ব মোক ক'বা, শ্বৰ্ট টেম্পাৰ্ড হয় হিয়াৰ দেট, প্লিজ কিবা প্ৰব্লেম হ'ব মোক ক'বা, একো কমপ্লেইন নালাগে। একমাত্ৰ ভনী জোঁৱাইক কোৱা কথাষাৰ লৈক কণ্ট্ৰভাৰ্চি কৰিবলৈ নেৰিলে। ষোল্ল বছৰ আছিল তাইৰ, মই বিশ বছৰীয়া। মা দেউতাক কথা দিছিলোঁ মই তাইক সামৰি ৰাখিম, নিজকে সামৰিবলৈ শিকা বয়স আছিল মোৰ। তেতিয়া লাহে লাহে দুয়োজনীয়ে হাতত ধৰি খোজ দিছিলোঁ অচেন চহৰখনত। এদিন দেউতা হেৰাই গ'ল, আমাৰ ছোৱালী হৈ মনদীপ আৰু শাহুমা, শহুৰ দেউতা বিয়া হোৱাই নাছিল তেতিয়া। এনেকৈ থিয় হ'ল যে একেবাৰে আপোনজনে কৰা প্ৰতাৰণায়ো আমাক ভাগিবলৈ নিদিলে। বাৰ বছৰে তাইক সামৰি ৰাখি আন এজনৰ হাতত চিৰদিনৰ বাবে গতাই দিয়াৰ আগত যদি একমাত্ৰ ভনী জোঁৱাইক এইষাৰ কথা কোৱাও ভুল, সেয়া মই বাৰে বাৰে কৰিম। বাকী দেউতা থকা হ'লে তেওঁ এইকেইটা কথাই ক'লেহেঁতেন। বিয়াত উপস্থিত নথকা লোকৰ ভিডিঅ' চোৰ কৰি আপলোড কৰা, মিছলিডিং ইনফৰ্মেশ্যন প্ৰম'ট কৰা চেনেলকেইটালৈ সমবেদনা। নিজৰ সৰু ভনীয়েকৰ বিয়াক লৈ সৃষ্টি হোৱা বিতৰ্কক লৈ এনেদৰেই কৰে অভিনেত্ৰী অমৃতা গগৈয়ে।